আরোহণ কম্পিউটার এডুকেশনলৈ আপোনালোক সকলোকে আন্তৰিক অভিনন্দন জনালো। আরোহণ কম্পিউটার এডুকেশনে কম্পিউটার শিক্ষা প্রদান করে অহার সমান্তরালকৈ ছাত্রছাত্রীসকলক সহজে বুঝিব পৰাকৈ অতি সরল ভাষাত কম্পিউটার শিক্ষাত প্রয়োজনীয় কিছু সাধারণ জ্ঞান খণ্ড খণ্ডকৈ ভিডিও মাধ্যমেৰে ইউটিউবৰ জৰিয়তে প্ৰচলনৰ ব্যৱস্থা কৰিছে, যিবোৰ সাধাৰণ জ্ঞান অবিহনে কম্পিউটাৰ শিক্ষা অমূলক। গতিকে সকলোলৈকে অনুৰোধ, অসমীয়া ভাষাত কম্পিউটাৰ শিক্ষাৰ জ্ঞানসমূহ পাবলৈ হ'লে স্ক্ৰীণৰ তলত দিয়া ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰক আৰু আমাৰ জৰিয়তে প্ৰস্তুত কৰা কম্পিউটাৰ সম্পৰ্কীয় ভিডিঅ'সমূহৰ জৰিয়তে কম্পিউটাৰ শিক্ষাৰ জ্ঞান অৰ্জন কৰক। আজিৰ বিষয় হ'ল ৱৰ্ড উইণ্ডো। ৱৰ্ড উইণ্ডোত বহুতো বস্তু প্ৰদৰ্শিত হয় যাৰ দ্বাৰা আপুনি ডকুমেণ্ট বনাব পাৰে বা ডকুমেণ্টৰ বিভিন্ন কাম কৰিব পাৰে। আমি ৱৰ্ড উইণ্ডোখন আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। আপুনি প্ৰথমে মাইক্ৰ'ছফ্ট ৱৰ্ড এই আইকনটোত ক্লিক কৰক, তেতিয়া আপোনাৰ সন্মুখলৈ এই উইণ্ডোখন ওলাই আহিব। আপুনি ডকুমেণ্ট এটা টাইপ কৰাৰ আগতে জানিবলগীয়া দিশসমূহ হ'ল ইয়াৰ কোন অংশক কি বুলি কোৱা হয় আৰু কোন অংশই কি কি কাম কৰে। সেই কথাবোৰ ভালকৈ নাজানিলে কম্পিউটাৰ শিক্ষা গ্ৰহণত বিভিন্ন সমস্যাৰ সৃষ্টি হ'ব। এতিয়া আপুনি চাওক কোন অংশক কি বুলি কয় বা কোন অংশৰ কাম কি কি। ৱৰ্ড উইণ্ডোত বহুতো বস্তু প্ৰদৰ্শিত হয় যাৰ দ্বাৰা আপুনি ডকুমেণ্ট বনোৱাত বা ডকুমেণ্টৰ বিভিন্ন কাম কৰিব পাৰে। এইডাল টাইটেল বাৰ। টাইটেল বাৰে ডকুমেণ্টৰ নাম দেখুৱায়। এইডাল হ'ল মেনু বাৰ। মেনু বাৰ এটি বিশেষ টুলবাৰ যাৰ দ্বাৰা ৱৰ্ডৰ নাম দেখুৱায়। এইডাল হ'ল ষ্টেণ্ডাৰ্ড বাৰ। ফৰ্মেটিং টুলবাৰ। এই টুলবাৰত সেইবোৰ টুল থাকে যাৰ ব্যৱহাৰ আপুনি সামান্য ফৰ্মেটিঙৰ আদেশ যেনে বোল্ড, ইটেলিক আদিৰ বাবে প্ৰয়োগ কৰিব পাৰি। এইডাল হ'ল ৰুলাৰ। ৰুলাৰৰ জৰিয়তে আপোনাৰ ডকুমেণ্টক টেপ বা ইণ্ডেণ্ট প্ৰক্ৰিয়া সলনি কৰিব পাৰে। এইটো হ'ল ইনচাৰ্চন পইণ্ট। এইটো স্ক্ৰীণত জিলিকি থকা সেইটো শাৰী যিয়ে আপোনাক অৱগত কৰায় যে আপুনি টাইপ কৰা টাস্ক কোড প্ৰকট হ'ব। এইটো হৈছে এণ্ডমাৰ্ক। এইটো এটা শাৰী যিয়ে আপোনাক ডকুমেণ্টৰ শেষ দেখুৱায়। এইডাল হ'ল স্ক্ৰল বাৰ। এই বাৰৰ সহায়ত আপুনি ডকুমেণ্টৰ যিকোনো ঠাইত যাব পাৰে। এইডাল হ'ল ষ্টেটাছ বাৰ। এই বাৰৰ জৰিয়তে স্ক্ৰীণত প্ৰদৰ্শিত হোৱা ডকুমেণ্টৰ এৰিয়াৰ বিষয়ে সূচনা দিয়ে আৰু ইনচাৰ্চন পইণ্টৰ স্থিতি পজিশ্যন দেখুৱায়। আৰু এইটো হৈছে মাউছ পইণ্টাৰ। মাউছ পইণ্টাৰে নিজৰ আকাৰ ৱৰ্ড ডকুমেণ্টত নিজৰ কাৰ্য অনুসৰি বদলি কৰিব পাৰি। আজিৰ ভিডিঅ'ত ৱৰ্ড উইণ্ডোৰ বিষয়ে কোৱা হৈছে। পাছৰ ভিডিঅ'সমূহত আমি কম্পিউটাৰ শিক্ষাৰ ওপৰত বহুতো আলোচনা কৰিম, কাৰণ ডিজিটেল জগতত সাফল্য অৰ্জন কৰিবলৈ কম্পিউটাৰ শিক্ষা অতি অপৰিহাৰ্য।